কৃষ্ণচূড়াই মানে এক মই মোৰ নিজৰ অনুভৱৰ পৰা ক'ব বিচাৰিলে কৃষ্ণচূড়াই এক প্ৰেমৰ আকৰ্ষণ কৃষ্ণচূড়াৰ তলত বহি যেন আমি যেন যৌৱনৰ সপোন ৰচোঁ কৃষ্ণচূড়াই মনলৈ বহু সপোন লৈ আহে আৰু এই সপোনৰ মাজত ডেকা গাভৰুৰ যি প্ৰেম সেই প্ৰেমে যেন পূৰ্ণতা লাভ কৰে আচলতে প্ৰকৃতিৰ যি সৌন্দৰ্য সেই সৌন্দৰ্য যোগীঘোপা অঞ্চলৰ আশে পাশে খুব ধুনীয়াকৈ কৃষ্ণচূড়াবিলাকে অকল কৃষ্ণচূড়াই নহয় মদাৰ কণাৰু এজাৰ এইবিলাকে আমাক প্ৰকৃতিৰ এক নৱৰূপৰ সন্ধান দিয়ে আৰু এই সৌন্দৰ্য সঁচাকৈ খুব ভাল লাগে কৃষ্ণচূড়াৰ তলত বহি কৃষ্ণচূড়াৰ যি ৰঙা ৰঙা ফুল এই ৰঙা ফুলৰ মাজত যেন আমাৰ যৌৱনৰ দিনবোৰ ঘূৰি আহে প্ৰেমৰ দিনবোৰ ঘূৰি আহে আৰু এই কৃষ্ণচূড়াৰ মানে কৃষ্ণচূড়াৰ সৌন্দৰ্য বুলি ক'লে আমি আচলতে জালুকবাৰীৰ কথা মনলৈ আহে ঠিক তেনেকৈ জালুকবাৰীৰ দৰে যেন যোগীঘোপাখনো কৃষ্ণচূড়াৰ এক অপূৰ্ব আকৰ্ষণ হৈ পৰিছে কৃষ্ণচূড়া মানে আচলতে প্ৰকৃতিৰ লগত গোটেই বস্তু জড়িত হয় যেনেকৈ কহুৱা ফুলিলে আমি শাৰদীয় দুৰ্গা পূজা আহা বুলি এটা গম পাওঁ শৰৎকাল আহে বুলি গম পাওঁ তাৰপিছতে হেমন্তকালত যেতিয়া শেৱালি ফুলিব ধৰে তেতিয়া গম পাওঁ তাৰপিছতে জাৰত থেতুই লগা জাৰৰ পিছত যেতিয়া পাত ঠাতবোৰ সৰি যায় তাৰপিছতে ফাগুন মাহ আহে পলাশ শিমলু ফুলিবলৈ ধৰে ৰঙাকৈ তেতিয়া গম পাওঁ যে ফাগুন আহিছে ফাগুন আহা মানে ফাগুনৰ পিছতে আমি কিন্তু বসন্তকাল পাওঁ যেতিয়া কুলি কেতেকীৰ মাত আহে এই কপৌ ফুলিবলৈ ধৰে তেতিয়া গম পাওঁ যে বহাগ আহিছে সেই গোটেই বহাগটো কপৌ ফুলৰ সৌন্দৰ্যই গোটেই অসমতে আমাৰ ধৰক প্ৰথম জাক বৰষুণৰ পিছতে ফুলি উঠে এই প্ৰথম জাক বৰষুণৰ পিছতেই যে বহাগক বিদায় দিয়াৰ কাৰণে যেন এই কৃষ্ণচূড়া ফুলিবলৈ ধৰে তো যি হওক কৃষ্ণচূড়াৰ যি ৰঙা ৰং এই ৰঙা ৰং বোধে প্ৰেমৰ প্ৰতীক বুলি কয় কৃষ্ণচূড়াৰ সমান্তৰালকৈ ৰাধাচূড়াও ফুলে